গুড মৰ্নিং গাইজ, ৱেলকাম টু নিউ ভিডিঅ'। আৰু ফাইনেলি আহি পাই গ'লো ঘৰ। অকণমান কষ্ট বস্তুটো হৈছে, বাইক চলাই বিৰাট ফানো আহিছে, পুৰা বুজি যাওক আৰু, পুৰা মজা কৰি কৰি আহিছো। আৰু এতিয়া মই ৰাতিপুৱা ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিবৰ কাৰণে ওলাই আহিছো। ঘৰত কোনো নাই, মাহঁতে অলৰেডি গুচি গ'ল। মই এতিয়া ব্ৰেকফাষ্টটো কৰিলোঁ ইয়াতে কৰোঁ, তাৰে পিছত একেলগে গাড়ীখনত দেখা পাইছো, তেলো কম আছে, তো গাড়ীখনো ফুল টেংক কৰি ল'ব লাগে। এণ্ড অলপ কিবা কিবি কামো আছে, বাইকখনৰো কিবা কিবি কৰিব লগা আছে, কিবা কিবি মানে অভিয়াছলি ৰাইডৰ পৰা আহিছো, তো এটা চেক আপ মাৰিব লাগিব। আৰু বাইকত কিমান তেল চেল কি খৰচ গ'ল সেইবিলাক আপোনালোকক কৈ আছো ধুনীয়াকে। হৈ গ'ল বঢ়িয়াকে। এইফালে ব্ৰেকফাষ্ট আমাৰ ধুনীয়াকে পৰঠা খাই দিলোঁ। পৰঠা মানে বেচিকেলিটো চলে ভেটোৰে হয় আৰু। সেই বৰষুণটো দেখি যে কিমান চুকুন পাইছো আৰু কিমান লাকি হ'ব লাগিব। মই কালি আহিছো, কালি যদি বৰষুণ দিলে হয় মোৰ বেন বাজি গ'ল হয় গাড়ী চলাওঁতে। ধুনীয়া প্লেজেণ্ট প্লেজেণ্ট ক্লাউডি ক্লাউডি হৈ আছিলে আৰু আজি বৰষুণ। আৰু ইফালে বঢ়িয়াকে কৰি ল'লো ফুল টেংক, দন দনা দন দন। আৰু এতিয়া আমি এইখন লৈ যাই অকণমান কাম আছে, কামখিনি কৰি বাইকখন লৈ ওলাই আহো। বাইকখনৰ যিখিনি যি কৰিব লগা আছে আৰু আপোনালোকক কৈ আছো টোটেল কিমান কি খৰচ হ'ল। আৰু আহি গ'লো এতিয়া মটৰ ব্লগত। আৰু বাইকখনত চবচে ফাৰ্ষ্টটো মই কৰিব লগা আছে, চবচে প্ৰথমটো চেইন লুবিং কৰিব লাগিব। চেইন পাত একদম ড্ৰাই হৈ গৈছে ভাই, বহুত দূৰ ৰাইড কৰি আহিলোঁ। আভি এতিয়া চবচে ফাৰ্ষ্টটো অকণমান বাইকখন চেক আপ কৰিব লাগিব, মানে চেইন টেইন অকণমান লুজ হৈছে, বেলেগটো বৰ বিশেষ প্ৰব্লেম হোৱা নাই। তাৰ আগত চবচে ফাৰ্ষ্ট আপোনালোকক বাজেটটো কৈ দিওঁ। বহুতে হয়তো বাজেটটোৰ কথা ভাবিব পাৰে, মানে কিছুমানে মেছেজো দিছিলে কিমান কি খৰচ গৈছে। গেংটকত মইতো মেইন টাউনখনত থাকোঁ, এতিয়া বেলেগত বাহিৰত থাকিলে চাগে অকণমান কম হ'ব। তো মেইন টাউনখনত এম জি মাৰ্টত মোৰ ৰুম গৈছিলে পাৰ ডে 1700 সেইটো। যদি আপুনি কাৰোবাৰ লগত ৰুমটো শ্বেয়াৰ কৰে সেইটো আধা আধা কমি যাব সেইটো। বাট মই অকলে আছিলোঁ ৰুমত, তো 1700 পৰিছে পাৰ নাইট। তাৰে পিছত খৰচা আহে খোৱা খোৱালোৱা খৰচাটো, সেইটো অবভিয়াছলি নিজৰ নিজৰ প্ৰিফাৰেঞ্চ, যি খায় আপোনালোকে। সেইটো অকণমান বেছিকৈ যায়, খোৱা লোৱা বহুত চখিন আছে। এণ্ড বাইকৰ ফিউল গৈছে, বাইকৰ ফিউলটোতো এতিয়া ফিউলিং কৰি কেনেহে গম পাম কিমান তেল গৈছে, টোটেল কেলকুলেশ্যনটো জনাই আছোঁ। আৰু বাকী পাছৰ খৰচাটো, পাছৰ মোৰ আই থিংক পাৰ পাৰ্চন 1000 মানকৈ পৰিছিলে নাথুলা যাওঁতে, কাৰণ মই পাঁচ ভুলতে 3 দিনৰ ওলাই দিছিলোঁ, মানে কোনদিনা যাম চিয়'ৰ নাছিলোঁ, তো 3 দিনৰ পাঁচ ওলাই লৈছিলোঁ, সেইকাৰণে অকণমান খৰচাটো বেছি গৈছে। এণ্ড বাকী নৰ্থ ছিকিমৰ ফালে সেইফালে 1000 মানেই পৰি যাব, 3 দিনৰ পাঁচ ওলালে সিমান মানে চেমেই পৰে অলমষ্ট। এইফালেতো বৰ্তমান গুৰুডংমাৰ বন্ধই আছিলে, লাচুংটো এনেকুৱা কথা, কণ্ডিশ্যন বহুত বেয়া হৈ আছে ৰাস্তাৰ। ত' এতিয়া বৰ্তমান যাব লাগিলে নাথুলা আৰু লেকটোলৈ যাব পাৰি। আৰু বহুতে কাৰৰ কথা সুধিছে, কাৰ লৈতো মই লাষ্ট যাওঁতে চাগু লেকৰ আগত এলাও নকৰে। চাগু লেকলৈ আপোনালোকে পাছ বনাই কিনে যাব পাৰিব, আকৌ মানে বহুত যোগাৰ মিলাই কিনে যাব লাগে, পইচা পাতি দি কিনে আপুনি পাছ বনাব পাৰিব। ত' তেনেকৈ জাষ্ট চাগু লেকলৈ যাব দিব, মানে নাথুলা পাছলৈ ষ্টিল যাবই নিদিয়ে। আৰু আজি এইফালে আমি আহি পাই গ'লোঁ পেট্ৰল পাম্প ফুল, আৰু হৈ গ'ল গাড়ী ফুল টেংক। এতিয়া এবাৰ মই হিচাপটো কৰি লওঁ ফাৰ্ষ্ট, দেন আপোনালোকক কৈ আছোঁ কিমান গ'ল কিমান গ'ল কিমান গ'ল। হৈ গ'ল তেল দালা, তো টোটেল মোৰ তেল গৈছে 4500। এতিয়া তেলটো অকণমান মিক্সকৈ গৈছে, অকণমান ৱেষ্ট বেংগলতো ভৰাইছোঁ, তাত ৰেটটো আপ ডাউন আছে, ছিকিমত অকণমান ৰেটটো বেলেগ, তো গোটেই মিক্স 4500 গৈছে। আপোনালোকে নিজৰ বাইকৰ হিচাপত সেইটো কেলকুলেট কৰি ল'ব পাৰিব। মোৰতো মাইলেজ 22 মানকৈ দি আছিলে, কাৰণ 10 ইয়াৰ্চ আছে, লোড আছে, তো সেইকাৰণে অকণমান মাইলেজটো কমো দিয়ে, অকণ ফালে ফালেই কৰিছোঁ, হধৰ মহাদেৱ হধৰ মহাদেৱ। তো সেইকাৰণে 22কৈ দিছে মাইলেজ, তো 22ৰ হিচাপত মোৰ 4500 ফিউল গৈছে। নৰ্থ ছিকিমৰ ফালে গ'লে হয়তো আকৌ অকণমান বেছি গ'লে, কাৰণ কিলোমিটাৰটো আৰু বাৰু 100 মান বাঢ়ি গ'লে। সেই হিচাপত আপোনালোকে কেলকুলেট কৰি ল'ব পাৰিব। আৰু এতিয়া এটা প্ৰব্লেম পাইছোঁ হিমালয়ত, প্ৰব্লেমটো হৈছে কি, ব্ৰেকটোত দব জনাই পিছফালৰ, একো কথা নাই বাৰু, এক্সট্ৰিমতো পালোৱে দেখাই ল'ম। আই থিংক হাৱা লৈছে নে কি নাজানো, লাষ্ট আৰু এবাৰ এনেকুৱা হৈছিলে, কিবা হয় মানে এইকাৰণে এইখন বাইক বেয়া পাওঁ মই। এনেকৈ বাইকখন বহুত পাৰফেক্ট, বহুত মানে অফ ৰোডিঙত বেষ্ট, বাট সৰু সৰু কমি আছে, সেই কমিবিলাকৰ কাৰণে বেয়া লাগে। এতিয়া ব্ৰেকটোৱে মই ৰাইডটো 1000 কিলোমিটাৰ আছিলে, ভাবক যদি অকণমান ডাঙৰ হৈ গ'ল হয় আৰু ৰাস্তাত যদি মই ব্ৰেকটো এনেকুৱা প্ৰব্লেম হ'লে চালা হৈ যায়, এতিয়া মানে চলো জবি এতিয়া দেখা যাব। আৰু এতিয়া মানে কি হৈছে, এই ৰাইডটো কৰি কেনে বাইকৰ বহুত ইণ্টাৰেষ্ট সোমাইছে, নিউ বাইক লোৱা, মানে বহুত দিনৰ মূৰত ৰাইডটো কৰিলোঁ, কৰি কেনে জেনুৱেলি ভাল লাগিছে, মানে কাৰৰটো ট্ৰিপ হৈয়ে থাকিব, বাট বাইকৰো এটা আলাগ ফিল আছে। তো আই থিংক এইখন আপগ্ৰেড কৰিব পাৰোঁ, লেটছ চি এতিয়া কি কৰোঁ, অকণমান নতুনকৈ জ'চ সোমাইছে, আগততো কি কি ৰাইড কৰি থৈছোঁ, বাট
আমি দেখতে কি হতা ফার্স্ট আমি এক্সট্রিম মোডত কামখানি করলো দেন বাকি হয়ে থাকবে আর ইফালেও নাট এটা উলাই গেছে এখন হিলি আছে অকান তো এইটাও করে লোক লাগবে ভাই বহুত ভাইব্রেশন হয় না হাই স্পিডত চলালে এখানে রাইডের পিছনে একটা চেক আপ মারিবই লাগে বাইক লই যাও গাড়ি লই যাও যিমানে ভাল হোক কেউ রাইড মারি কিনে আহি এবার চেক আপ করাবই করাবো কারণ রাইড করলে বহুত স্ট্রেস পড়ে অবভিয়াসলি আহি পাই গলো বহুত দিনের মূরত ফল দুদিন মানে দি দিলো বাইকখন আর বিশেষ তো কাম নাছিল সেন্ডেল আর নাট নোট অকমান টান কিবা কিবি করব লগা আছিল ডেড সিট পুরো একদম বাকি রেডি গাড়িখন থুই লও ধুনিয়াকে এতে ক্লিন হলে ভাল লাগে বেশি লেটার হওয়া নাছিল প্রতিটি চকে এয়ার সাফা করি দে বাইকখনের ফটো চটো মারিলো মানে একচুয়ালি বাইকখন অকমান মানে সচাকে জস্তু আহিছে তো সেল কাস্টমার সাব দিছো আর এনেকা দেখা যাক আর কি হয় আর ইনস্টাতো মই পোল এটা দিছিল কালি আহি কেনে রাইডর পরা আহি কল দিছিল তো কই আছে সবাই সুপার বাইক লব তো লেটস সি হবি এটা সাব লাগিব কেনেকা কি হয় মানে নেক্সট কথা তো হইছে গাড়িখন হাওয়া দি লই আনো কারণ যেহেতু অলটিটিউড গৈছো হাওয়া চেক করিব লাগে অলটিটিউড গলে হাওয়ার ফ্লাকচুয়েশন হবই হব তো মেইন ইম্পর্টেন্ট কথা তো হাওয়াটো ক্লিয়ার করিব লাগে নহলে ভাই হাওয়া কম থাকিলে মানে গাড়িখনৰ ইম্পর্টেন্ট বস্তুতে আছে টায়ার টায়ারটোৱে আপোনালোক রাস্তাটোৰ লগত কানেক্ট কৰি ৰাখিব মাজতে ড্রপ করলো এইবার বাইক চলাই বহুত বেশি ভাল লাগিছে এনেকুৱা নহয় যে মই কার ট্রিপ নকৰো বা কিবা তো কারো চলিব বাইকও চলিব যদি লওয়া যায় আর আমি এটা প্ল্যান ইংগতে আছে লেটস সি কেনেকুৱা কি কে এক্সিকিউট হয় ব্রো আজি এইফালে বুঢ়াকে উলাই দিলো মুখখন কেনেকুৱা পা আহিছে হোয়াটএভার এতিয়া বাজি আছে এটা খুটৰ আমি গৈ আছো গুৱাহাটী লে ট্রাইম সাব কানে আৰু ট্রাইম মানে একচুয়ালি ইমান টকাৰ বাইক লৈ আছো তো ট্রাইম বিএম সব সম বাট ট্রাইম খন মানে হডাৰ পৰা মোৰ মাথা নাছিল মানে ট্রাইম লব মন আছে ট্রাইম টাইগার মই ইনফেক্ট মোৰ যিখন হিমালয়ান আছে সেইখনকো টাইগার নাম এখানে দিছিল কাৰণ মোৰ পৰা ফেভৰেট বাইক হয় বহুত ড্ৰিম বাইক আছিল লেটস সি এটা টাইগার খন এভেলেবল আছে কি নাই চাই আহো যদি এভেলেবল আছে মানে নতুন মডেল তো মই দেখা নাই এতিয়া টাইগার 900 খন আছে লেটেস্ট মডেল লেটস সি কি হয় এতিয়া এইফালে ফাইনালি আহি পাই গলো গুৱাহাটী আৰু এই গুৱাহাটী মানে জালুকবাৰীত পুৰা একদম ট্ৰেফিক লাগি আছে মানে যেতিয়া আহো গুৱাহাটীত এতিয়া 2:20 ভাই ট্ৰেফিক মানে কি কম অশান্তি কিন্তু আজি মোৰ টেনশ্যন নাই বাৰু টাইমটো হাইৱেতে আছে হাইৱে ফালে ওলাই যাব লাগিব অকণমান 2 ছেকেণ্ডৰ ট্ৰেফিক পাইছো আৰু এইফালে আমি আহি পাই গলো ট্ৰাইম ভাই ফাইনেলি বহুত বেছি এক্সাইটেড আজি ফাৰ্ষ্ট টাইম টাইগাৰখন মানে ইমান কাষত চাম মানে টাইগাৰ 900 খনটো দেখি থাকো লগ পাই থাকো আছে লগৰ বহুতজনক বাট এইখন ফাৰ্ষ্ট টাইম দেখা পাম ফাইনেলি এইফালে আমি আহি পাই গলো আৰু সোমাই ষ্ট্ৰীট ট্ৰিপল খন দেখিলো মনষ্টাৰ লাগে দেই এইখনো কি ফুলে এক্সজষ্ট নট আৰু ফাইনেলি হিয়ৰ ইটস মাই টাইগাৰ মাই ড্ৰিম মাই এভৰিথিং মাই লাভ মানে এইখনো এটা মডেল আছে এইখন অকণমান কম দামী মডেল হয় বাট মোৰ মানে এইখন কিবা এটা ভাল নালাগে মানে ভাল হয় এইখন গুড বাট মই একদম মানে সবচে বেষ্টখন লাগে তো এইখন হৈ গ'ল এইখন যিটো টপ মডেল টাইগাৰ ৰেলি প্ৰ এইটো কালাৰ একদম মোৰ ড্ৰিম আছিলে বহুত বছৰৰ পৰা সেইকাৰণেতো মোৰ হিমালয়ানখনক মই টাইগাৰ নাম দিছিলোঁ ইটছ লাইক ড্ৰিম মই ফাৰ্ষ্ট টাইম দেখি আছোঁ 900 ৰেলি প্ৰ এইটো টপ মডেলটো ভাই চাফ কিয় ইউজ হে ইয়াৰ আৰু এইটো প্ৰ মডেলত মানে গোটেই এডজাষ্টেবল হয় ছাছপেনশ্যনৰ কিবা কিবি মানে আপোনালোকে কব আৰু কেনেকুৱা কি কৰাটো ভাল হয় আৰু ডিলাৰত সোমাই থকা এটা ছুপাৰ বাইকৰ গ্ৰুপো দেখিছিলো ফ্ৰেণ্ডছ কেইজনমান 5-6 ছুপাৰ বাইক একদম ভাম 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 গৈ আছিলে আল্টিমেট লাগিছে মানে কিবা আৰু তাৰপৰা এইফালে ডাইৰেক্ট আহি গ'লো চিটি চেণ্টাৰ মানে একচুৱেলি BMW চাবৰ কাৰণে আহিছোঁ মানে BMW শ্ব'ৰুমটো এতিয়ালৈ গুৱাহাটীত খোলা নাই বাট ইয়াতে এখন ৰিটেইল কৰি থৈ দিছে বাইক লাগিলে আনি দিয়ে বাৰু আৰু চাই ল'লোঁ BMWখনো হয় আৰু একচুৱেলি টু বি ভেৰি অনেষ্ট টাইগাৰখন অকণমান BMতকৈ বেছি এগ্ৰেছিভ হয় মানে মেইন কথাটো হৈছে BMখনটো এডভেঞ্চাৰ বাইক টাইগাৰখনো এডভেঞ্চাৰ বাইক বাট টাইগাৰত যিটো ইঞ্জিন লাগে সেইটো স্পৰ্টছ বাইকৰ হয় তো আই থিংক টাইগাৰখনৰ প্ৰতিয়ে বেছি এইটো ৰাখিম মানে স্পৰ্ট বাইক আৰু এডভেঞ্চাৰৰ দুয়োটা মজা পাম আৰু টাইগাৰখন এনেও মোৰ ড্ৰিম বাইক আছিলে তো লেটছ চি আমি ডিচাইড কৰিলোঁ কোনখন কেনেকুৱা কি কৰোঁ আৰু আমি ইয়াতে কিবা এটা খাই লওঁ পুটুককৈ খাই মেলি কিনে অকণমান কাম আছে কামখিনি কৰি কিনে চিধা ঘৰত যাব লাগিব অকণমান দেৰিয়ে হৈ গ'ল আৰু বাকী কালি আহি পাই গ'লো ঘৰ আহি মানে এতিয়া ৰাতিপুৱা জিম গৈ আছো হেণ্ড বাইকখন অলমষ্ট ফাইনেল বুলি ক'বই পাৰি কি কওঁ প্ৰথম বাইক লগ হ'ল নে নাই জিমত গৈ আছো আমি সকলে গুড নাইট আৰু লগ পাম নতুন ভিডিঅ'।